কালি যি চাৰিখন ৰাজ্যৰ ফলাফল আৰু আজি মানে এখন ৰাজ্যৰ যি ফলাফল নিৰ্বাচনী ফলাফল এই সম্পৰ্কত ইতিমধ্যে বিভিন্ন বিশ্ব ৰাজনৈতিক বিশ্লেষকে মন্তব্য আগবঢ়াইছে বা নিউজ চেনেলবিলাকেও বিশ্লেষণ আগবঢ়াইছে। এই ক্ষেত্ৰত আমাৰ প্ৰতিক্ৰিয়াটো হৈছে যে যিটো ঢৌ আছিল এই ঢৌ বিপৰীতে আচলতে ৰিজাল্টটো আহিল, এইটো সকলোৱে এতিয়া দেখিছে। আৰু আমি ভাবোঁ যে ইণ্ডিয়া এলায়েন্সৰ যিবিলাক আমি পাৰ্টি আছিলোঁ, ইণ্ডিয়া এলায়েন্সৰ পাৰ্টিবিলাকৰ মূলতেই যিহেতু কংগ্ৰেছ দল আছিল, কংগ্ৰেছ দলে যোৱা দেখিলোঁ যোৱা চাৰিখন ৰাজ্যত বিশেষকৈ তেলেংগানাক বাদ কৰি তেওঁলোকে মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু ৰাজস্থানত আচলতে ইণ্ডিয়া এলায়েন্সৰ যিবিলাক পাৰ্টনাৰ এই পাৰ্টনাৰসকলৰ সৈতে আচলতে ঐক্যবদ্ধ যুঁজত অৱতীৰ্ণ হ'ব নোৱাৰিলে, যাৰ বাবে আচলতে এই তিনিখন ৰাজ্যত বিজেপি জিকিবৰ কাৰণ বা বিজয়ী হ'ল এই কথাটো স্পষ্ট হিচাপে প্ৰমাণিত হৈছে। আনহাতে তেলেংগানাত ইতিমধ্যে কমিউনিষ্ট পাৰ্টীৰ সৈতে তেওঁলোকে মিত্ৰজোঁটত আবদ্ধ হৈছিল আৰু কমিউনিষ্ট পাৰ্টীৰ লগত মিত্ৰজোঁটত আবদ্ধ হোৱাৰ ফলত আচলতে কংগ্ৰেছৰ প্ৰায় 25টামান ছিটত আচলতে আমাৰ যিটো ভোট বেংক আছিল তাত এই ভোট বেংকৰ সমৰ্থনত আচলতে তেওঁলোক জিকিবলৈ সক্ষম হ'ল। আৰু আনহাতে আমাৰ পাৰ্টীক আচলতে এটা ছিট তেওঁলোকে মানে এৰি দিছিল আৰু সেই ছিটটো আমি জিকিবলৈ সক্ষম হৈছোঁ। আচলতে তেলেংগানাত এই যিটো মিত্ৰজোঁট হ'ল এই মিত্ৰজোঁটৰ ফলত আচলতে ভোটৰ ট্ৰেঞ্চফাৰটো হ'ল। আৰু যদি এইটো কওঁ আমি যে এই তেলেংগানাত অন্য যিবিলাক লেফ্ট পাৰ্টী আৰু ইণ্ডিয়া এলায়েন্সৰ পাৰ্টী আছিল সেই পাৰ্টীবিলাকৰ সৈতেও যদি বুজাবুজিত আহিল হয় তেতিয়াহ'লে তেলেংগানাত ইয়াতকৈও ভাল ফল পাবলৈ সক্ষম হ'লহেঁতেন আৰু এলায়েন্স পাৰ্টনাৰসকলেও আৰু কিছু 2-3টামান ছিট পালেহেঁতেন, এই কথাটো স্পষ্ট। ইফালে মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু ৰাজস্থান, প্ৰধানত ছত্তীশগড় ৰাজস্থানত ভালেকেইটা সমষ্টিত লেফ্ট পাৰ্টী আৰু মানে CPI CPMকে ধৰি এই পাৰ্টীকেইটা আৰু আম আদমি পাৰ্টী এই পাৰ্টীকেইটাৰ যিটো ভোটৰ শ্বেয়াৰ সেই ভোটৰ শ্বেয়াৰ যদি লগোৱা হয় তেতিয়াহ'লে বিজেপি কেণ্ডিডেট বহু ছিটত মানে সহজেই পৰাজয় হ'লহেঁতেন। আনহাতে মধ্যপ্ৰদেশত আপোনালোকে দেখিছে মধ্যপ্ৰদেশত মানে সমাজবাদী দল আৰু আম আদমি পাৰ্টীয়ে যথেষ্ট সংখ্যক ছিটত মানে কণ্টেষ্ট কৰিব লগা হ'ল, যি সময়ত এই দুয়োটা দল আমাৰ ইণ্ডিয়া এলায়েন্সৰ পাৰ্টনাৰ, গতিকে কংগ্ৰেছে সেই দল দুটাৰ সৈতেও কোনো বুজাবুজি তেওঁলোক নাহিল, গতিকে স্বাভাৱিকতেই এনেকুৱা এটা ফল আমি পালোঁ। গতিকে প্ৰধানত আমি কাৰণ হিচাপে মই এটা কাৰণেই মই যদিও বহুবিলাক কাৰণ আছে তাৰ ভিতৰত মই এটা কাৰণেই কৈছোঁ যে সেইটো হৈছে ইণ্ডিয়া এলায়েন্সৰ দলবিলাকৰ মাজত ঐক্যবদ্ধভাৱে এই যুঁজত অৱতীৰ্ণ নহ'ল, যদিও কংগ্ৰেছৰ নেতৃত্বই কৈ আছিল যে আমাৰ ইণ্ডিয়া এলায়েন্স কেৱল 2024 চনৰ নিৰ্বাচনৰ বাবেহে, কিন্তু কিয় এই 24 চনৰ নিৰ্বাচনৰ বাবে কেৱল 5 মাহ সময় বাকী থকা অৱস্থাত এই তিনিখন ৰাজ্যত এই চাৰিখন ৰাজ্যত মানে নিৰ্বাচন হৈছে, কিয় এই 5 মাহ 6 মাহৰ আগমুহূৰ্তত আচলতে আমাৰ এই ঐক্যবদ্ধভাৱে এটা ছেমি ফাইনেল সদৃশ যুঁজ আমি কৰিব নোৱাৰিলোঁ। যদি আমি সকলোৱে মিলি যদি ছেমি ফাইনেল সদৃশ যদি যুঁজ কৰিব পাৰিলোঁ হয় তেতিয়াহ'লে এই ছেমি ফাইনেলত নিশ্চিতভাৱে বিজেপি পৰাজয় হ'লহেঁতেন। গতিকে আমি সেইকাৰণে আত্মসমালোচনাৰ জৰিয়তে প্ৰধানত মই কংগ্ৰেছ দলকেই কৈছোঁ যে আত্মসমালোচনাৰ জৰিয়তে সূক্ষ্মভাৱে বিচাৰ বিশ্লেষণ কৰি যদি অনাগত সময়ত আমি 24 নিৰ্বাচনত যদি অৱতীৰ্ণ হ'ব নোৱাৰোঁ তেতিয়াহ'লে বিজেপিক পৰাস্ত কৰাটো ইমান সহজ নহয়, এইটো স্পষ্ট কথা। গতিকে এইখিনি আমাৰ এছেছমেণ্টত আমি পাইছোঁ, গতিকে এইখিনি কথা মই আপোনালোকৰ মাধ্যমৰ জৰিয়তে শুভাকাংক্ষী সমৰ্থক সকলো দল আমাৰ বিৰোধী দলৰ নেতৃবৰ্গৰ জ্ঞাতে আচলতে এইখিনি কথা আমি অৱগত হৈছোঁ। ধন্যবাদ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।